noi bana kare ei tai labo pocham bana kare ukhal labo bana bandho kore kona kare khai dibo kona kare ukhal labo bana kare ukhal labo bana Thank you.
কিভাবে আমাৰ সাময়িক লগত যুদ্ধ একেলগে কৰিব পাৰি। আমি প্ৰথমতে বেলেগ বেলেগকৈ কৰিম, এনে ভ্ৰমণি কৰি উঠিলোঁ। এতিয়া আমি চিতলি চিতলি কৰাৰ পিছত চিতলি আৰু ভ্ৰমণি একেলগে হ'বনে বাৰু? এতিয়া চিতলিৰ কাৰণে এটা স্থিতি অৱস্থান ল'ব লাগিব আমাৰ সন্মুখত। কেনেকৈ জীৱা কাউৰী ফটোৰ দৰে দুই অক্ষৰ মাজেৰে উলিয়াই দিব, এইটো এটা মুদ্ৰা। সেই মুদ্ৰাটোৰ নাম কাকী মুদ্ৰা। কাকী মুদ্ৰাত কি হয়, ইমান দীঘল যেনেকুৱাকৈ